পুলিশ গাড়ি পুলিশের সামনে বেগম নামৰ ছোৱালীটো বহুত দিনৰ পৰা ই বেলেগ বেলেগ ল'ৰাৰ লগত অবৈধ সম্পৰ্ক চলি আছিল। আমাৰ পাৰাৰ মানুহ এইটো লৈ বহুত দিনৰ পৰা টাৰ্গেটত আছিলোঁ। আজি আমি হাতে পাতে ল'ৰাজনৰ লগত ৰুমত ধৰা পাইছোঁ। ধৰা পাই কিনে আমি ৰুম যেতিয়া লক কৰোঁ, ভিতৰৰ পৰা লক কৰা আছিল, 4 ঘণ্টা ইহঁতে ঘৰৰ ৰুমত আছিল, লাইট অফ আছিল। তেতিয়া আমি প্ৰশাসনক জনালোঁ, ফোন কৰিলোঁ, প্ৰশাসনে যাই কিনে ইহঁতক থানাত লৈ আহিল। এতিয়া প্ৰশাসনে যিটো মানে বিচাৰ কৰিব লাগে, যিটো ষ্টেপ ল'ব লাগে, ৰাইজে আমি কৈ আছো, আমাৰ পাৰাৰ মানুহ কৈ আছো যে আমাক এইটো সুবিচাৰ লাগে। তেখেতৰ স্বামী একচুৱেলি বেংগালোৰত কাম কৰে আৰু ইয়াৰ 7 বছৰমান এটা ছোৱালী আছে। এইটো এটা ল'ৰাৰ লগত নহয়, আৰু আগতেও এইবিলাক হৈছিল, কিন্তু আমাৰ পাৰাৰ মানুহ এইবিলাকত ইমান মাথা নামানিছিল। গতিকে এতিয়া আমাৰো মা ভনী আছে, চবেই আছে, এইকাৰণে বস্তুটো এতিয়া মানুহৰ ওচৰত আহি গৈছে, দেখা পাইছে, ল'ৰাজনক সোমোৱা দেখা পাইছে। যেতিয়া আমাৰ পাৰাৰ মানুহবিলাক ধৰিছে, তেতিয়া আমি প্ৰশাসনক পুলিচক ফোন কৰিছোঁ, পুলিচে গৈছে, পুলিচে যায় সিহঁতক ল'ৰাজনক আৰু ছোৱালীজনক থানাত লৈ আহিছে। এতিয়া আমি প্ৰশাসনৰ পৰা এটা অনুৰোধ, আমাক যোন সুবিচাৰটো লাগে, আমাৰ পাৰাত এইবিলাক লেতেৰা কাম যোন বন্ধ হ'ব কৰিব লাগে। এইটো কি মানে এক প্ৰকাৰ প্ৰেম লীলা চলি আছে? প্ৰেম লীলা ক'ব নোৱাৰি, এইটো আপুনি ধৰি লওক, আপোনাৰ ক'ব পাৰে যে আপুনি বেশ্যাবৃত্তিৰ কাম কৰি আছে। এইটোৱে মোৰ কথা। এতিয়া মই আমাক বিচাৰ লাগে, মোক বিচাৰ লাগে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।